এটা বছৰ সম্পূৰ্ণ কৰিলে স্পেকট্ৰাম ৰুফছে ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ প্ৰথম বাৰ্ষিকী উদযাপন কৰা হল ব্যতিক্ৰমী ধৰণেৰে কাহিলিপাৰা স্থিত সেনেহ বৃদ্ধ আৱাসত স্পেকট্ৰামৰ পৰিয়ালবৰ্গে উদযাপন কৰিলে প্ৰথম বাৰ্ষিকী এই উপলক্ষে সেনেহৰ আৱাসীসকলক কম্বল আৰু খাদ্য সামগ্ৰী বিতৰণ কৰা হয় স্পেকট্ৰাম পৰিয়ালৰ এই পদক্ষেপে সেনেহৰ প্ৰতিগৰাকী আৱাসীকে আনন্দিত কৰি তোলে মানে ইমান ভাল লাগিছে এটো মানে কি যাও মানে কব নোৱাৰো সেইকাৰণে এইটো আমি ভাবিছো যে এবাৰ এই কৰিম আৰু এইটো কৰিয়ে থাকিম এতিয়া বৰ আনন্দ পাইছো ভাল এইখিনিকে যে আমাক দিছে আহি তাৰ কাৰণে আশীৰ্বাদ দিছো তেওঁলোক আকৌ উন্নতি হওক আকৌ পাঞ্জাবাৰীৰ ছৈয়দ ফকৰুদ্দিন আলী আহমেদ পথত সৃষ্টি হল চাঞ্চল্য এটি সদ্যজাত শিশুৰ মৃতদেহ উদ্ধাৰ হল পথটোৰ পাঁচ নং উপপথত ইতিমধ্যে কাউৰী আৰু কুকুৰে অৰ্ধেক অংশ ভক্ষণ কৰিছিল।